নমস্কাৰ বন্ধুজন, আপোনালোকক মোৰ চেনেলত স্বাগতম। আজি এই ভিডিঅ'টো খুবেই বিশেষ কাৰণে আমি 2 মিনিট 5 মিনিটৰ ভিতৰতে প্ৰফেশ্যনেল ৰেজিউমে বা CV চাকৰিত দিয়াৰ বাবে আমি এইটো শিকিম কেনেকৈ বনায়, তাকো ফোনত কেনেকৈ আপুনি অতি সোনকালে ৰেজিউমেটো বনাব পাৰে সেইটো আমি চাম আহক। খুব বেছি টাইম নালাগে, অকল 5 মিনিট, আৰু ভিডিঅ'টো আপুনি শ্বেয়াৰ কৰি দিব নিজৰ সৰু ভাইটি বান্ধৱী ফ্ৰেণ্ডছৰ লগত। ফাৰ্ষ্ট প্লে ষ্ট'ৰত যাব, প্লে ষ্ট'ৰত গৈ কিনে আপুনি চাৰ্চ কৰিব ইণ্টেলিজেণ্ট CV, ইণ্টেলিজেণ্ট INTELLIGENT CV। এইটো আপুনি চাৰ্চ কৰাৰ পিছত এনেকুৱা ছেকেণ্ড নাম্বাৰটো ৰেজিউমে বিল্ডাৰ বুলি যোনটো আকৌ এবাৰ মাৰি দেখাইছোঁ, ৰেজিউমে বিল্ডাৰ এপটোত ক্লিক কৰিব, এইটোক ইনষ্টল কৰিব। মোৰ ফোনত ইনষ্টল আছে অলৰেডি, আপোনালোকে ইনষ্টল কৰিব। ইনষ্টল কৰাৰ পিছত অ'পেন কৰিব, অলপ টাইম লাগিব। আৰু এই এপটোত খুবেই এড আহে, কেলৈ এইটো ফ্ৰী হয়, টোটেলি ফ্ৰী। ইয়াতে আপুনি ক্ৰিয়েটত যাব, ক্ৰিয়েটত গৈ কিনে পাৰ্চনেল ডিটেইলছ ফিল কৰিব। মই যেনে নিজৰ ভাইটিৰ বনাই দিছোঁ, এই ডিটেইলছখিনি ফিল কৰিব। নিজৰ ঘৰ এড্ৰেছ, নামটো দিব আগতে, দেন নিজৰ ঘৰ এড্ৰেছ দিব। অকণমান স্পীড কৰিবলৈ চেষ্টা কৰি আছোঁ এড্ৰেছটো, যাতে আপোনালোকে বুজি পায়। ইমেইলটো দি দিব, ইমেইলটো খুব দৰকাৰী, সেইটো আপোনাৰ ৰেজিউমে ওপৰত আহিব ইমেইলটো। দেন নিজৰ ফোন নম্বৰ দি দিব। ফটো নিদিব, ৰেজিউমেত ফটো নিদিয়ে প্ৰফেশ্যনেলে। এডুকেশ্যনত যাব, আপুনি এডুকেশ্যন চিলেক্ট কৰিব মেট্ৰিক মানে 10টো কোনটো স্কুলৰ পৰা কৈছিলে, ৰাধাকৃষ্ণ স্কুল 78%। আকৌ তাতে তলত আহি এড 12টো কৰিব, 12টো এড কৰিব। চেণ্ট মানে যেনেকৈ মই লিখি গৈ আছোঁ, আপোনাৰ 12টো অবভিয়াছলি বেলেগ স্কুল, তো সেইটো দি দিব। ইয়েৰো দি দিব মাজে মাজে। দেন আমি গ্ৰেজুৱেশ্যনটো ফিল কৰিম এতিয়া। বেচেলাৰ ইন ছায়েন্স হ'ব, শ্বৰ্ট ফৰ্ম নিলিখিব ৰেজিউমেত। স্কুল বা কলেজ বা ইউনিভাৰ্চিটিৰ নামটো মই বি বৰুৱা কলেজ দি দিছোঁ, 65%। ছেভ কৰি দিব। ছেভ কৰাৰ পিছত আমি এক্সপিৰিয়েঞ্চলৈ আহিম। যদি আপোনাৰ এক্সপিৰিয়েঞ্চ আছে দেন লিখিব, যদি নাই দেন একো নাই, আপুনি ফ্ৰেছাৰ যদি। ডেট লিখি দিব, কেতিয়াবা জব ষ্টাৰ্ট কৰিছিলে, 2 মাহে হওক, 3 মাহে চাকৰি কৰিলে বা 6 মাহে, সেই বস্তুটো লিখিব। তলত ডিটেইল দি দিব, যেনেকৈ এনেকৈ হেণ্ডলিং কুৱেৰি এণ্ড ছাপৰ্ট ফৰ কাষ্টমাৰ, চিম্পল। স্কিলছ যদি আছে, ডিপ্ল'মা কৰি থৈছে কম্পিউটাৰত বা কিবা আপুনি শিকিছে, PGDCA ডিপ্ল'মা কৰিছে, সেইবোৰ লিখি দিব। ইয়াতে মই ভৰাই দিলোঁ। অবজেক্টিভ দিব, ভালকৈ এটা গুগলৰ পৰা চাই কিনে, বা কপি নকৰিব, নিজৰ মতে বনাই দি দিব অবজেক্টিভটো। এড মোৰ ছেকশ্যনত গ'লে আপুনি এড মোৰ ছেকশ্যনত আপুনি পাব লেংগুৱেজটো ক্লিক কৰি তাত লিখি দিব যি লেংগুৱেজ আপুনি জানে। মই হয়তো 2টাই লেংগুৱেজ লিখিছোঁ, আপুনি বেংগলী, হিন্দী সেইবোৰো ভৰাব পাৰে। এড কৰি ছেভ কৰি দিব। ছেভ কৰাৰ পিছত আমি ইয়াতে যাম এডিশ্যনেল ৰেফাৰেঞ্চ, এচিভমেণ্টছ এণ্ড এৱাৰ্ড যদি আছে, আপুনি পাইছে এৱাৰ্ড, সেইটো আপুনি ভৰাব পাৰে, দিব পাৰে, এচিভমেণ্ট এণ্ড এৱাৰ্ড। যদি নাই দেন এইটো দৰকাৰ নাই। অ'কে, দেন ক্ৰিয়েট মোৰ ছেকশ্যনত তলত আহিব, তাত ডেট অফ বাৰ্থ নিজৰ, ক্ৰিয়েট মোৰ ছেকশ্যন আমি নিজেই ভৰাম। ডেট অফ বাৰ্থটো দি দিব, আপোনাৰ জন্ম তিথিটো, সেইটো আপোনাৰ ৰেজিউমে ওপৰত আহি যাব, ডেট অফ বাৰ্থ। দেন ভিউ CVলৈ আমি চাম আমাৰ CVটো কেনেকুৱা বনিলে, অকল এই 2-3 মিনিটৰ ভিতৰতে। আহক, এইটো চাওক, 5 মিনিটতছেও খুব কম টাইমৰ ভিতৰতে এই আমাৰ CVটো বনি ৰেডি হৈ গ'ল। ডাউনলোড কৰি ল'ব এই CVটো ডাউনলোড কৰা। এই বহুতখিনি টেমপ্লেট আপুনি ইয়াত ফ্ৰী টেমপ্লেট পাব। এই টেমপ্লেটখিনি মানে আপুনি ইয়াত চাইজ, বল্ড সেইবোৰ চব কৰিব পাৰে। এইটো ডিফাৰেণ্ট টেমপ্লেট হৈ গ'ল, আপুনি চব ট্ৰাই কৰিব পাৰিব ইয়াত। এইটো অকণমান বেছিয়ে চিম্পল হৈ গ'ল, আমি এইটো নলওঁ, এইটো আমি ইউজ নকৰোঁ। আমি প্ৰফেশ্যনেলত যোনটো থাকে সেইটো আমি এবাৰ কৰি চাম, সেইটোৱে ডাউনলোড কৰিম। এইটো মডাৰ্ণ CV বুলি কোৱা হয়। এই ধৰণে আপুনি খুব বেছি 3-4 মিনিটৰ ভিতৰতে আপুনি ৰেজিউমে বনাই দিব পাৰে। নিজৰ ভাইটি বান্ধৱী, নিজৰ ফ্ৰেণ্ডকো আপুনি শিকুৱাই দিব পাৰে। এইটো মডাৰ্ণ CV হৈ গ'ল। এই টেমপ্লেটটো আমি ইউজ নকৰোঁ, আমি ইউজ কৰিম, আমি মডাৰ্ণটো ইউজ কৰিম ন, প্ৰফেশ্যনেলটো ইউজ কৰিম, যোনটো একেবাৰে চিম্পল থাকে এণ্ড পূৰা ভিজিবল থাকে। এইটো ঠিক আছে, আমি ব্লেক কৰি দিছোঁ হেডিংটো। এইটো ডাউনলোড কৰি ল'ম আমি। ডাউনলোড কমপ্লিট হৈ গ'ল। ভিউ কৰিম আমি এতিয়া, চাওক কি ধুনীয়াকৈ আহি গ'ল, গোটেইখিনি একদম ক্লিয়াৰ।
আমাৰ CV ৰেডি জাষ্ট উইদিন 3 to 4 মিনিটছৰ ভিতৰতে ইচ এণ্ড এভৰিথিং আহি গ'ল আচ্ছা ডেট অফ বাৰ্থটো তলত আহিছিলে সেইকাৰণে আপোনালোকে ৰিএৰেঞ্জ এডিটছত যাব এণ্ড ডেট অফ বাৰ্থটোক টিপি পেলাই ড্ৰেগ কৰি ওপৰত লৈ যাব অবজেক্টিভৰ ওপৰত একেবাৰে ওপৰত লৈ গৈ এৰি দিব এতিয়া আমাৰ কি হ'ল ডেট অফ বাৰ্থটো ওপৰত আহিব তো যেতিয়া আমি ইণ্টাৰভিউ দিম বা ক'ৰবাত যাম তো সিহঁতি আমাৰ ডেট অফ বাৰ্থটো আগত চাব সেইকাৰণে এতিয়া চাওক আমাৰ ডেট অফ বাৰ্থটো তলৰ পৰা ওপৰলৈ গুচি গ'ল এইটো চাওক তলত আছিলে লেংগুৱেজৰ তলত আছিলে ডেট অফ বাৰ্থটো ওপৰত গুচি গ'ল আপোনাৰ ডিটেইলছ ফোন নাম্বাৰ ইমেইল আইডি এণ্ড ডেট অফ বাৰ্থ সম্পূৰ্ণ ফ্ৰেণ্ডছ যেনেকৈ আমি কৈছিলোঁ 2-3 মিনিটৰ ভিতৰত আমাৰ ৰেজিউমে বনি ৰেডি হৈ গ'ল থেংক ইউ ফ্ৰেণ্ডছ যদি ভাল লাগিলে ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব নিজৰ ফ্ৰেণ্ডছৰ লগত থেংক ইউ